হিমা দাস যেতিয়া তাই নেশ্যনেল লেভেলত গোল্ড মেডেল পাইছিলে আৰু কমনৱেলথ গেমছৰ কাৰণে তেওঁ ছিলেকশ্যন পাইছিল তেতিয়াই মই ৰেলৱেত তেওঁৰ কাৰণে প্ৰচেছ কৰাইছিলোঁ যে ছোৱালীজনীক ৰেলৱেত ৰিক্ৰুইট কৰিব লাগে আৰু সেই প্ৰচেছ কৰি কৰি কালি যোৱাকালি নহয় এই 10 তাৰিখে মই যেতিয়া তাই পজিশ্যনটো পালোঁ তেতিয়া মই খবৰ কৰিলোঁ যে কিমান দূৰ আগবাঢ়িছে তে 10 তাৰিখে তাইক এপইণ্টমেণ্ট লেটাৰখন চহী হৈছে আৰু তাইক এই এপ্ৰিলৰ লাষ্ট উইকত তাইক জইন কৰিব পাৰিব চি কেটাগৰীত 1900 গ্ৰেড পেড হৈছে আৰু তাই জইন কৰিব পাৰিব আৰু খেলা ধূলাত তাই নিজকে হেৰি কৰিব পাৰিব আগলৈ ফিউচাৰ তাই খেলত নিজক মনোনিৱেশ কৰি ৰাখিব পাৰিব খুবেই আনন্দ যিহেতুকে মোৰ আমাৰ ডিষ্ট্ৰিক্টৰ নগাঁৱৰ তাই ডিঙৰ আৰু খুব ভিতৰুৱা গাঁৱৰ ছোৱালী এজনী আৰু তাই ইমান দূৰ আগবাঢ়িছে প্ৰথম আমি বহুত দিন আগতে তাইক শুভেচ্ছা দিছোঁ তাই যে আগবাঢ়ি যাওক আৰু তাইৰ কাৰণে অলপ মই হেল্পো কৰিছিলোঁ নগাঁও স্পৰ্টছ এছ'চিয়েশ্যনৰ পৰা যাতে তাই যোৱাৰ ক্ষেত্ৰত আৰু খুবেই আনন্দ লাগিছে মানে আৰু তাই সৰু ছোৱালী নহয় তাই ভৱিষ্যত আৰু আগবাঢ়িব পাৰিব এইটো বিশ্বাস আছে